যে 40 লাখ লোকক আমি নতুনকৈ ৰেচন কাৰ্ড দিম। হয় এই মুহূৰ্তত অসমবাসী ৰাইজক দিবলৈ লৈছো বিগ ব্ৰেকিং নিউজ। কিয় নহওক ৰেচন কাৰ্ড লৈ মুখ্যমন্ত্ৰীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ ঘোষণা কৰিছে। মই আপোনালোকক এতিয়া মুখ্যমন্ত্ৰীৰ মন্তব্য শুনাবলৈ যত্ন কৰিম, আপোনালোকে মুখ্যমন্ত্ৰীৰ মন্তব্য শুনিব পাৰিব। ইয়াৰ আগত যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, ফেচবুক পেজটো ফ'ল' কৰা নাই ফেচবুক পেজটো ফ'ল' কৰিব, আৰু ভিডিঅ'টো এটা শ্বেয়াৰ কৰি আনকো দেখাৰ সুযোগ কৰি দিব। এতিয়া মই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰৰ মন্তব্য শুনি লওক। ৰেচন কাৰ্ড লৈ কিন্তু বহুতো গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে, আপুনি চাই লওক। 40 লাখ লোক যদি আমি ৰেচন কাৰ্ড দিওঁ তেতিয়া পৰিয়াল 10 লাখ হ'ব, আৰু এই 10 লাখ পৰিয়ালক আমি ৰেচন কাৰ্ড বিতৰণৰ বাবেও আমি ডিচেম্বৰ মাহটো ধৰি লৈছোঁ যে ডিচেম্বৰত আমি সমষ্টি পৰ্যায়ত একোখন মিটিং পাতি এই গোটেই ৰাইজক আমি ৰেচন কাৰ্ডখিনি দিয়াৰ ব্যৱস্থা কৰিম। আৰু এইবাৰ আপোনালোকে জানে যে ৰেচন কাৰ্ডৰ লগত 5 লাখ টকাৰ বিনামূলীয়া স্বাস্থ্য সেৱাও তেওঁলোকে লাভ কৰিব পাৰিব। এফালে ৰেচন পাব, চাউল পাব, এফালে তেওঁলোকে আমাৰ বিনামূলীয়া স্বাস্থ্য সেৱা পাব। হয়, ৰেচন কাৰ্ডলৈ আন এক গুৰুত্বপূৰ্ণ খবৰ দিবলৈ লৈছোঁ যে যিসকলৰ ৰেচন কাৰ্ড আছে তেওঁলোকে প্ৰত্যেকে 1 কেজিকৈ চাহপাত লাভ কৰিব, যাতে সুলভ মূল্যৰ দোকানীয়ে এই চাহপাতসমূহ সংগ্ৰহ কৰি ৰাখে। তাৰ বাবে কিন্তু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে কিন্তু ঘোষণা কৰিছে। আৰু কেতিয়াৰ পৰা এই চাহপাতসমূহ দিব, আপুনি মুখ্যমন্ত্ৰীৰ মন্তব্য শুনি লওক। অসম চৰকাৰে এটা প্ৰচেষ্টা কৰি আছে যে ৰাজ্যখনৰ চাহ বাগিচাসমূহকো উৎসাহিত কৰাৰ কাৰণে আমি 1 কেজিকৈ চাহপাত 50% প্ৰাইজত ৰেচন কাৰ্ডৰ জৰিয়তে দিব পাৰোঁ নেকি মানুহক। চাউলটোতো বিনামূলীয়া পায়, 5 লাখ টকাৰ ৰেচন কাৰ্ডো পালে। এতিয়া বজাৰত চাহপাত 1 কেজি কিনিলে 200 টকা লাগে, এতিয়া বা 300 টকা লাগে, খুব সম্ভৱ মুখটো কমতে 400 মান 1 কেজি কিমান 400 থাকে, মানে 400 মান 450, 450, 450 এনেকুৱা হয়। এতিয়া আমি চেষ্টা কৰি আছোঁ যে আমাৰ ফেয়াৰ প্ৰাইচ শ্বপত আমি 100 টকা বা 150 টকা কেজিত আমি 1 কেজি চাহপাত দিব পাৰোঁ। ইয়াৰো এটা ছেকেণ্ড, ৰেচন কাৰ্ডসমূহৰ দ্বাৰা যাতে দৰিদ্ৰ মানুহে যাতে উপকৃত হ'ব পাৰে, চাউল পালে, আমাৰ মেডিকেল ইঞ্চুৰেঞ্চ পালে, লাহে লাহে ৰেচন কাৰ্ড থকা পৰিয়ালবিলাকলৈকে আমি অলপ 50% প্ৰাইচত আমি 1 কেজি চাহপাত দিয়াৰো এনেকুৱা অলপ চেষ্টা কৰি আছোঁ। এই বছৰ নহ'ব, অহা বছৰলৈকে আমি তাৰ অসমৰ টি কোম্পানীসমূহক মাতি আনি আমি আলোচনা কৰিছোঁ যে তেওঁলোকে আমাক দিব পাৰিব নেকি। তেওঁলোকৰ প্ৰত্যুত্তৰ পালে এই ক্ষেত্ৰত আমি ব্যৱস্থা ল'ব পাৰিম। ৰেচন কাৰ্ড এতিয়া গোটেই মিলি 62 লাখ হ'ব, কিন্তু নতুনকৈ আমাৰ যিহেতু 50 লাখ অলৰেডি মানুহে পাই আছে, 50 লাখ ফেমিলিয়ে, 10 লাখ ফেমিলিক আমি নতুনকৈ দিম। আৰু গাঁৱত এতিয়া ৰেচন কাৰ্ড লোৱা মানুহ নাই, প্ৰায় গোটেই কাভাৰ হৈ গৈছে, মানে যিমানৰ নাই আৰু চবেই লৈছে। আৰু এতিয়া মিডল ক্লাছেও ল'ব পাৰে, আমি 4 লাখলৈকে কৰি দিছোঁ, 40,000 টকা মাহত উপাৰ্জন থকাসকলেও ল'ব পাৰে। আগতে এইটো 2 লাখ আছিলে, চ' এতিয়া আমি লোৱাৰ মিডল ক্লাছ শ্ৰেণীটোকো ৰেচন কাৰ্ডৰ আউটাৰ ভিতৰত লৈ আহিছোঁ। আগতে আছিলে যে এনুৱেল ইনকাম 2 লাখ হ'ব লাগিব, 20,000, এতিয়া আমি 40 লাখ কৰি দিলোঁ। সেইকাৰণে লোৱাৰ মিডল ক্লাছ মানুহখিনিও এইবাৰ বা এটা মিডল ক্লাছ পৰ্যায়লৈকে মানুহ সোমায় 4,40,000, মানে অলপমান 12 দি হৰণ কৰিলে অকণমান 38,000 মান হ'ব আৰু পাৰ মান। গতিকে মোটামুটি সকলোৱে এটা ৰেচন কাৰ্ড পাব পৰা পৰ্যায়লৈকে গৈছে।